Hi guys, so welcome back to my new YouTube channel. So, good evening. Side hook video to Aji. I got a jogat goesu. I'm going to go to the Borpathar. Borpathar, no, Borpathar, Gole, all of the Bali, Borpathar, no, Hurupathar goesu. The Hurupathar, as on Manuajana say, the head board, Honi Manu no hoi, take a set, the head of board, Dukia Manuehoi, then the Nekata, former Korea, and now take a day. So, video to Apollo side give a gole, so take a day. মানে মানুহক সহায় কৰে অকল টকা পইচাতে সহায় কৰাই মানুহৰ নহয় যে অকল টকা পইচাই মানুহ সহায় কৰিলে যে হয় তো হেতু হয় নহয় তো গটিকে তেখেতে এনেকা এটা মানে নিজে টমটম এখন চলাই খাই আছে কিন্তু প্ৰত্যেক দেৱাৰ তেখেতে বলে বিনা মূলিয়া প্ৰত্যেকখনে বলে কৈছিলে মইতো ইন্টাৰভিউটো লোৱা নাই কিন্তু এতিয়া গৈ মই কথাখিনি পাতিম তেখেতৰ ওচৰত ৰাখিম কথাখিনি যে কেলে হৈছে মনৰ এইবিলাক কথা পাতিম ধৰক তো হাই গাইজ তো ফাইনেলি আহি পাই গ'লোঁ সৰুপথাৰ সৰুপথাৰ এইটো পদুমণি বুলি কয় পদুমণি ঠাই তো গতিকে তো মই পেহা বুলিয়ে মাতিম হাঁ যিহেতু মানে অলপ চিনাকিৰ মাজতে আছে তো মোৰ পেহাই হয় তো পেহা বুলিয়ে মাতিছোঁ তো পেহা তো আপোনাৰ ওচৰতে আহিলোঁ ফাইনেলি তো আপুনি মই মানে একচুৱেলি আপোনাৰ ভিডিঅ' এটা চাইছিলোঁ প্ৰতিদিন টাইম ওচৰতে নেকি মানে এনি টিভিত মই চাইছিলোঁ আপোনাৰ আৰু ফেচবুকতো পাইছিলোঁ তো আপোনাৰ মানে ধৰক এই আপোনাৰ এইটো কেনেকৈ আহিলে যেনেকৈ আপোনাৰ মনত যে মানুহক সেৱাটো আগবঢ়াব লাগে যে এনেকুৱা এটা মানুহৰ ধৰক কেনেকুৱা ফিলিং হয় যে আপোনাৰ যে মানুহক সহায় কৰে যে প্ৰতি ইংৰাজী মাহৰ শেষৰ তাৰিখত বিনামূলীয়া সেৱা তো আপোনাৰ মনত কেনেকৈ আহিলে বস্তুটো সেৱা যে আপুনি টমটম বহুত মানুহ টমটম আছে ধৰক গাড়ী আছে তেনেকুৱাতো আজিলৈকে কোনো কৰিবলৈ বিচাৰে নাই আৰু বহুত মানুহৰ ধন সম্পত্তিও আছে যে মানুহে টকা পইচা দিয়ে মানুহক যে সহায় কৰিলে হয় নেকি নে এনেই মানুহক যে কিবা এটা কৰিবলৈও যে মনৰ পৰা ছেটিছফেকশ্যন এটা পাই যায় সেইটোৰ কাৰণে কি কি বুলি আপুনি এই বস্তুটো মনত আহিছিলে আপুনি অলপ কওকচোন আপুনি মই ডক্টৰ ভূপেন হাজৰিকাৰ গানটো শুনি পেলাই ইমান ভাল লাগিলে মানুহে মানুহৰ বাবে কৰিব লাগে আমি যেতিয়া জীয়াই আছোঁ মানুহৰ বাবে কৰিবই লাগে আমি আজি আছোঁ কালি নাথাকিম সেইটো কাৰণে মানুহে মানুহৰ বাবে কৰিব লাগে আৰু মই দুবছৰৰ পৰা কৰি আছোঁ দেই দুবছৰ হৈ গ'ল মোৰ এই যোৱা মাহত দুবছৰ হৈ গ'ল এই যে জুলাই কেতিয়াবা আপোনাৰ প্ৰতি যেনেকৈ আপোনাৰ বোলে ইংৰাজী শেষৰ মাহত বাই চান্স আপোনাৰ যেতিয়া আপুনি কেতিয়াবা বেমাৰতো থাকিব পাৰে বা বাই চান্স আপুনি ধৰক আউট অফ সৰুপথাৰতো থাকিব পাৰে তেতিয়া আপুনি কি কৰিব টমটম তেতিয়া আপুনি প্ৰতিটো ইংৰাজী মাহত বুলি যে কৈছে তেতিয়া আপুনি কি কৰে তেতিয়া সেইটো দিনত মই এবাৰ আছিলোঁ পাটনাত হা পাটনাত থকাৰ কাৰণে মই ইয়াত এটা মানে মোৰ গাড়ী চলাই আছিলে তাক ক'লেও মই হাজিৰা দিম তোক 300 টকা হাজিৰা দিম 300 টকা হাজিৰা দিয়াৰ পিছত সি গাড়ী চলাইছে মইছো কাৰো পৰা পইচা নল'লোঁ বুজি মোৰ এটা চিষ্টেম আছে নিয়ম আছে নিয়মটো মই তেনেকৈ কৰিছোঁ আৰু 15 আগষ্ট 26 জানুৱাৰী মই মানুহক এটা মৰ্টন দিওঁ এটা মৰ্টন খাওক এতিয়া আপোনাৰ 15 আগষ্ট আহি আছে আপুনি এইবাৰ কি কৰিম বুলি ভাবি আছে এইবাৰ মৰ্টন এটা খুৱাম মটন বেছি দাম নহয় নহয় 8.5 আনা দাম হে হ'ব মটন এটা দিম মোৰ গাড়ী যি বহিব তাকে এটা মটন দিম আৰু বাকী সেৱা ফ্ৰী সেৱা ফ্ৰী নহয় নহয় সেইদিনা ফ্ৰী নহয় মাহৰ শেষৰ দিনা ফ্ৰী মাহৰ শেষৰ দিনা ফ্ৰী মানে কি মইতো বুঢ়া বুঢ়ী মানুহ পালে মই উঠাই লৈ যাওঁ হা আৰু এদিন মই মুছলিম মাইকী মানুহ এটা পালোঁ বুঢ়ী কৈছোঁ ক'ত যাব কৈছে মই নাজান যাম নাজানে গাড়ীটো ইয়াত নাপায় নাজানে গাড়ীত গ'লেতো আপুনি মোৰ গাড়ীটো থওক মই আপোনাক থৈ দিম কয় নাই বাবা মোৰ লগত পইচা নাই তো তেখেতক মই আনি ক'লোঁ যে পইচা নালাগে আপুনি গাড়ীটো থওক পইচা নলওঁ আপোনাৰ পৰা তেতিয়া মোৰ মাহৰ শেষৰ নহয় দেই তাৰপিছত তেখেত আহিলে অহাৰ পিছত নামি পেলাই মোক কিমান দোৱা দিছে মোৰ মনটো ইমান ভৰি গ'ল কি লাগে পইচাতকৈ ডাঙৰ বস্তু দিছে মোক পইচাৰ কি লাগে তেখেত মুছলিম মানুহ মই হিন্দু মানুহ কিন্তু মোক কিমান দোৱা দিছে ইমান ভাল লাগিছে মোৰ এনেকৈ মানে কিছুমান মানে ক্ষেত্ৰত মই দেখিলোঁ মানুহ ইমান ভাল পায় মোক মই গাড়ী এদিন ফ্ৰী চলাওঁ যে সেইটো কাৰণে মানুহে মোক বহুতে চিনি পায় আৰু বহুতে ভালো পায় কৈছে যে নাই অজিত আপুনি ভালে কৰি আছে সেইটোৱেই চক এনেকৈ এটা টমটম যাতে টমটমটোৰো অৱস্থা চালে আপোনালোকেও চাগে বেয়াও লাগিব টমটমটোও অৱস্থা নাই আগফালে গ্লাছো নাই চাইছেনে গ্লাছো নাই তো গতিকে যে মানুহৰ সেৱা খালী টকা পইচাৰে নহয় বহুত ৰকমৰ মানুহে সহায় কৰিব পাৰে বহুত প্ৰকাৰে মানুহে সহায় কৰিব পাৰে তো গতিকে চক মানুহৰ খালী মনটো লাগে মেইন মানুহৰ মনটোৱে বহুত ডাঙৰ বস্তু তো মানুহৰ মন যেতিয়া ঠিক থাকে তো চব বস্তু আশীৰ্বাদটো মানুহৰ বৰ ডাঙৰ বস্তু তো আশীৰ্বাদটো মানুহৰ এনেকৈ লৈ থাকিব লাগে
আৰু মানু অলপ চাই মেলি ধৰক ইমপ্ৰেশ্যন হ'ব লাগে যে মানুহ আহিব লাগে আগবাঢ়ি যে অকল টকা পইচাই সহায় নহয় তো বহুত প্ৰকাৰে মানুহক সহায় কৰিব পাৰে তো বাকী আগৰ আপুনি কি কৰিছিলে এইবিলাক যেতিয়া আপুনি লাইফত আপোনাৰ লাইফৰ কথাটো অলপ মোৰ লাইফত মানে কি মই টেইলাৰিং কাম কৰিছিলোঁ টেইলাৰিং কাম কৰোঁতে মানুহক যিমান ভাল বনাই দিওঁ কিবা নহয় কিবা এটা হেৰি কৰে এই কিবা হৈ গ'ল অমুক হ'ল তমুক হ'ল সেইটো কাৰণে মই আৰু সেইবিলাক কাম বাদ দিলোঁ এতিয়া মই কম্পিউটাৰ চেছ এইবিলাক বনাওঁ কম্পিউটাৰ চেছ এইবিলাক কমপ্লেইন নাই আৰু মুঠতে মই চলি আছোঁ যেনে তেনে চলি আছোঁ মোৰ পৰিয়াল লৈ পেলাই চলি আছোঁ ল'ৰা এটা ছোৱালী এটা ঘৰত আছে ডাঙৰ ছোৱালী বিয়া দিলোঁ আৰু সৰু ছোৱালীজনী ঘৰত আছে আৰু ল'ৰাটোতো পইচা এতিয়া কামাব নোৱাৰে এটা মই যিটো কামাওঁ সেইকেইটাই চলি আছে গ্লাছ মোৰ কেইদিনমান আগত লগাইছিলোঁ দেই দুই তিনিমাহমান আগত লগাইছিলোঁ গ্লাছটো পৰি ভাঙি গ'ল হ'লেও মই ভয় কৰা নাই চলিব লাগে চলিম আজি চলিব লাগে মই চলিব লাগিব এইটো কাৰো পৰা মই সহায়ো বিচৰা নাই আৰু কোনোবাই সহায় দিলেও মই নলওঁ বুলি নকওঁ আৰু মেইন কথা হ'ল কি এজনে মোক কৈছে সৰু পথাৰ এজনে কৈছে মোক গ্লাছ দিব দিব মই গ্লাছ দিব বুলি কৈছে তেখেতৰ নাম মোক ক'বলৈ মানা কৰিছে কৈছে মোৰ নাম নন'ব দেই মই দিম আপোনাক তেখেতে মোক দিব তো মই সেইটো কাৰণে তেখেতৰ নাম নকওঁ মোৰ এনেকুৱা প্ৰব্লেম হৈ আছে বেটেৰী প্ৰব্লেম মই সেইটো কাৰণে ভালকৈ গাড়ী চলাব পৰা নাই মুঠতে চলাই আছোঁ আৰু দুই ঘণ্টা চলাওঁ বাদ বাকী আৰু চলাব নোৱাৰোঁ সেইটো ভগৱানে ঈশ্বৰে চাব আপুনিতো ধৰক যিকোনো ৰাইজৰ সেৱা এটা কৰি আছে তো ৰাইজেও আপোনাক ধৰক যদি ভিডিঅ'টো চাই যদি আপোনালোকৰ ৰাইজৰ অলপ সাহায্য তথাপিও আপোনাক গ্লাছ এখন দিম বুলি কৈছে তো কোনোবা যদি অনাগত দিনত যদি কোনোবা যদি বেটেৰীটো লগাই দিয়ে তো আপুনিও সুখী ৰাইজকো সেৱা কৰি থাকিব পাৰিব তো ৰাইজকো কৈছোঁ অলপ যদি আপোনালোকে ছাপৰ্ট কৰিব বিচাৰিলে তো ছাপৰ্টো কৰিব পাৰে হা তো গতিকে ছাপৰ্ট কৰিলে ডাইৰেক্ট আহিব পাৰে তো সৰু পথাৰ এইটো কি কয় এড্ৰেছটো আমাৰ সৰুপথাৰ পদুমণি অঁ সৰুপথাৰ পদুমণি তো বিশেষ প্ৰয়োজনো তেখেতৰ মানে কি ধৰক আৰ্থিক টমটম চলাই পইচা কেইটকানো হয় আজিকালি ৰাস্তা পদূলিও ধৰক ইমান ভাল নহয় হা তো বহুত জাৰ্ণি কৰা এটা বয়সৰো কথা এটা আছে আপোনাৰ হয় নহয় সেইটো এটা বয়স মোৰ 62 ৰানিং চলি আছে সেইটোৱে তো কথাটো হ'ল তো যিয়ে নহওক আপোনাৰ এইটো সেৱাটো আপুনি এনেকৈ আগবঢ়াই লৈ যাওক তো ভগৱানো আছে আপোনাৰ লগত আৰু ৰাইজেও চাব আপোনাক অলপ ছাপৰ্ট যদি কৰে কোনোবাই কৰিবও পাৰে সৰু পথাৰ এইটো কি পদুমণি ন পদুমণি পদুমণি ঠিক আছে তো সেইটোৱে কথা কষ্ট কৰি থাকিলে ভগৱানে এদিন চাবই চাব তো আপুনি এইটো আৰু এইটোতো আপোনাৰতো অজয়মৰ থাকিব যেতিয়ালৈকে আপুনি আছে পৃথিৱীত মই যেতিয়ালৈকে আছোঁ মই চলাম মোৰ টমটম যেতিয়ালৈকে থাকিব মই যেতিয়ালৈকে থাকিম তেতিয়া মই চলাম চলাব আৰু সেইটো সেৱাটো আগবঢ়াই সেৱাটো আগবঢ়াই লৈ যাম মানুহ আজি আছে কালি নাই হয়নে নহয় মানুহ আজি আছে কালি নাথাকিব তো সেইটো কাৰণে মই সেৱাটো মই আগবঢ়াই থ'ম যাতে কোনোবা এজন মানুহে ক'ব পাৰিব যে এইজন মানুহ এজন আছিলে সেই মানুহজনে তেনেকুৱা কাম কৰিছিলে সেইটোৱে মোৰ খ্ৰীষ্টান মানুহ বহুত আছে হিন্দু মানুহ বহুত আছে মুছলিম মানুহ বহুত আছে মোক মানে কেতিয়াবা মিঠাই টোপোলা দিয়ে কেতিয়াবা লেচু দিয়ে কেতিয়াবা আম দিয়ে মোক দিয়ে দি পেলাই মোক কয় লৈ লৈ যাওক আপুনি মইছোঁ আপোনালোকে ইমানকৈ মৰম নকৰিবচোন মোৰ মনটো সেমেকি যায় ইমানকৈ মৰম নকৰিব কেলৈ ইমান মৰম কৰিলে মই মানে কি 15 আগষ্ট চুৰিয়া পিন্ধি ওলাবনে নাই 15 আগষ্টত হেৰি পঞ্জাৱী আৰু হেৰি লগাম চুইজাৰ লগাম চুইজাৰ লগাম আৰু 15 আগষ্টত আৰু 26 জানুৱাৰীত মই এটা এটা মটন দিওঁ মোৰ গাড়ী যিনো উঠক মোৰ নাথাকিব পাৰে খাবলৈ কিন্তু মই এটা এটা মটন দিম সেইটোতো প্ৰকৃত দেশভক্তিটো সেইটো আপোনাৰ যি নহওক আপোনাৰ ভিতৰত আছে আৰু মানুহৰ মহানাৱতীটো আপোনাৰ মনত বহুত আছে তো সেইকাৰণে আশা কৰিলোঁ যে এনেকৈ আপুনি আগলৈ লৈ যাওক তো যিমানতে যিমানটো পাৰে আপুনিও কৰক ৰাইজেও আপোনাক চাব অনাগত দিনত আপোনাৰ প্ৰব্লেম হ'লে ভগৱানে ভগৱানটো আছে আপোনাৰ লগত আৰু ধৰক চাব আৰু ৰাইজেও চাব তো ঠিক আছে ধন্যবাদ আপোনাৰ মানে বহুমূলীয়া আমাক সময়টো দিয়াৰ কাৰণে থেংক ইউ ঠিক আছে